ভূপেন বৰা উৰিছে। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ আগে আগে গপত উৰিব ধৰিছে নেকি ভূপেন বৰা? তলত কোন আছে দেখা নাই ভূপেন বৰাই। নিৰ্বাচনৰ সময়ত প্ৰায় নিষ্ক্ৰিয় হৈ থকা ভূপেন বৰাই ফলাফল ঘোষণাৰ আগে আগে উৰিছে কিয়? নিৰ্বাচনৰ পিছতে হঠাৎ অত্যুৎসাহী হৈ পৰিছে নেকি ভূপেন বৰা, যাৰ পৰিণতিতে বিৰোধী ঐক্যৰ অন্যতম প্ৰধান দল ৰাইজৰ দলৰ সভাপতি অখিল গগৈলৈ অভিযোগৰ অজস্ৰ বান এৰিছে ভূপেন বৰাই। ভূপেন বৰাৰ দাবী অসমত বৃদ্ধি হ'ব কংগ্ৰেছৰ আসন। ভূপেন বৰা এক প্ৰকাৰ নিশ্চিত হৈছে যে কংগ্ৰেছে জয় কৰিব নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জ আসন। চাৰিজনত এটা ৰাজনৈতিক পথ পৰিৱৰ্তনৰ আশাত আমি ৰৈ আছোঁ, যে চবৰে আমাৰ কথাবিলাক মানে ইজনে সিজনৰ যিখিনি খবৰ আছে খবৰবিলাক মানে প্ৰায় একেই। ভূপেন বৰাৰ অংক এয়া, অংক মিলাৰ উমান পাই গপত গঙাটোপ হৈ পৰিছে নেকি ভূপেন বৰা। উল্লেখযোগ্য যে সংখ্যালঘু ভোটাৰ থকা ৰাজ্যৰ তিনি সমষ্টি নগাঁও আৰু কৰিমগঞ্জত নিৰ্বাচনৰ পূৰ্বে পৰাজয় স্বীকাৰ কৰিছিল AIUTFয়ে, যাৰ বাবে সংখ্যালঘু ভোটাৰ অধ্যুষিত দুয়োটা সমষ্টিত সহজে কংগ্ৰেছ জয় হোৱাৰ সম্ভাৱনা বাঢ়িছে। একেদৰে ধুবুৰীত পূৰ্বৰ দৰে এইবাৰ শক্তিশালী নহয় বদৰুদ্দিন নাজমনৰ ভেটি। বিভিন্ন সূত্ৰৰ মতে কংগ্ৰেছৰ ৰকিবুল হুছেইনৰ স্থিতি শক্তিশালী। পাৰ্যমানে চেষ্টা কৰিছিলোঁ বিৰোধী একত্ৰিত কৰিবৰ কাৰণে, 1%, 2% বা 5% হয়তো আমি ছাকচেছ হোৱা নাই, কিন্তু মই ভাবোঁ যে 90% আমি কৃতকাৰ্য হৈছোঁ বিৰোধী একত্ৰিত কৰাত। এতিয়া বাকীখিনি ৰাইজে চাই আছে, ৰাইজক আশ্বস্ত কৰিবৰ কাৰণে যিমান আমি চেষ্টা কৰিছিলোঁ সেইখিনি আমি সকলোৱে 4 জুনত গম পাম। AIUDFৰ দখলত থকা ধুবুৰীৰ বতাহো কংগ্ৰেছৰ পক্ষ। তেনে সময়ত নগাঁও, ধুবুৰী, কৰিমগঞ্জত কংগ্ৰেছৰ জয়ৰ সম্ভাৱনাৰ লগতে যোৰহাটক লৈও সপোন দেখিবলৈ ধৰিছে ভূপেন বৰাই। যোৰহাটত দৈবাদ কণাৰ ফৰ্মুটি লগাৰ দৰে যদি কংগ্ৰেছৰ জয় হয় তেন্তে ভূপেন বৰাক ৰাখে কোনে? সম্ভাৱনাৰ এনে পাহাৰ দেখি ৰঙতে তৰণী পোৱা নাই ভূপেন বৰাই, ফলত বিজয়ৰ স্বপ্নত মগন ভূপেন বৰাই পাহৰি পেলাইছে বিৰোধী ঐক্যৰ কথা, নিৰ্বাচনত বিৰোধী ঐক্যই কৰা সহযোগিতাৰ কথা, বিশেষকৈ অখিল গগৈৰ সক্ৰিয় সহযোগিতাৰ কথা পাহৰি অখিললৈ অভিযোগৰ পত্ৰ লিখি ভূপেন বৰাই প্ৰমাণ কৰি দিলে কিমান ওপৰত উৰি আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভূপেন বৰা উৰিছে। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ আগে আগে গপত উৰিব ধৰিছে নেকি ভূপেন বৰা? তলত কোন আছে দেখা নাই ভূপেন বৰাই। নিৰ্বাচনৰ সময়ত প্ৰায় নিষ্ক্ৰিয় হৈ থকা ভূপেন বৰাই ফলাফল ঘোষণাৰ আগে আগে উৰিছে কিয়? নিৰ্বাচনৰ পিছতে হঠাৎ অত্যুৎসাহী হৈ পৰিছে নেকি ভূপেন বৰা, যাৰ পৰিণতিতে বিৰোধী ঐক্যৰ অন্যতম প্ৰধান দল ৰাইজৰ দলৰ সভাপতি অখিল গগৈলৈ অভিযোগৰ অজস্ৰ বান এৰিছে ভূপেন বৰাই। ভূপেন বৰাৰ দাবী অসমত বৃদ্ধি হ'ব কংগ্ৰেছৰ আসন। ভূপেন বৰা এক প্ৰকাৰ নিশ্চিত হৈছে যে কংগ্ৰেছে জয় কৰিব নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জ আসন। 4 জুনত এটা ৰাজনৈতিক পথ পৰিৱৰ্তনৰ আশাত আমি ৰৈ আছোঁ, যে চবৰে আমাৰ কথাবিলাক মানে ইজনে সিজনৰ যিখিনি খবৰ আছে খবৰবিলাক মানে প্ৰায় একেই। ভূপেন বৰাৰ অংক এয়া, অংক মিলাৰ উমান পাই গপত গঙাটোপ হৈ পৰিছে নেকি ভূপেন বৰা। উল্লেখযোগ্য যে সংখ্যালঘু ভোটাৰ থকা ৰাজ্যৰ তিনি সমষ্টি নগাঁও আৰু কৰিমগঞ্জত নিৰ্বাচনৰ পূৰ্বে পৰাজয় স্বীকাৰ কৰিছিল AIUTFয়ে, যাৰ বাবে সংখ্যালঘু ভোটাৰ অধ্যুষিত দুয়োটা সমষ্টিত সহজে কংগ্ৰেছ জয় হোৱাৰ সম্ভাৱনা বাঢ়িছে। একেদৰে ধুবুৰীত পূৰ্বৰ দৰে এইবাৰ শক্তিশালী নহয় বদৰুদ্দিন আজমলৰ ভেটি। বিভিন্ন সূত্ৰৰ মতে কংগ্ৰেছৰ ৰকিবুল হুছেইনৰ স্থিতি শক্তিশালী। পাৰ্যমানে চেষ্টা কৰিছিলোঁ বিৰোধী একত্ৰিত কৰিবৰ কাৰণে, 1%, 2% বা 5% হয়তো আমি ছাকচেছ হোৱা নাই, কিন্তু মই ভাবোঁ যে 90% আমি কৃতকাৰ্য হৈছোঁ বিৰোধী একত্ৰিত কৰাত। এতিয়া বাকীখিনি ৰাইজে চাই আছে, ৰাইজক আশ্বস্ত কৰিবৰ কাৰণে যিমান আমি চেষ্টা কৰিছিলোঁ সেইখিনি আমি সকলোৱে 4 জুনত গম পাম। AIUDFৰ দখলত থকা ধুবুৰীৰ বতাহো কংগ্ৰেছৰ পক্ষ। তেনে সময়ত নগাঁও, ধুবুৰী, কৰিমগঞ্জত কংগ্ৰেছৰ জয়ৰ সম্ভাৱনাৰ লগতে যোৰহাটক লৈও সপোন দেখিবলৈ ধৰিছে ভূপেন বৰাই। যোৰহাটত দৈবাদ কণাৰ ফৰ্মুটি লগাৰ দৰে যদি কংগ্ৰেছৰ জয় হয় তেন্তে ভূপেন বৰাক ৰাখে কোনে?
সম্ভাৱনাৰ এনে পাহাৰ দেখি ৰঙতে তৰণি পোৱা নাই ভূপেন বৰাই। ফলত বিজয়ৰ স্বপ্নত মগন ভূপেন বৰাই পাহৰি পেলাইছে বিৰোধী ঐক্যৰ কথা, নিৰ্বাচনত বিৰোধী ঐক্য কৰা সহযোগিতাৰ কথা, বিশেষকৈ অখিল গগৈৰ সক্ৰিয় সহযোগিতাৰ কথা পাহৰি অখিললৈ অভিযোগৰ পত্ৰ লিখি ভূপেন বৰাই প্ৰমাণ কৰি দিলে কিমান ওপৰত উৰি আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।